সবকে স্বাগতম কৰিছোঁ আসাম জব ফ্ৰী নেটৱৰ্কলৈ। আৰু আপোনালোকক আজি তিনিটা চাকৰি দেখাম প্ৰাইভেট, যোনটো আপোনালোকৰ ফিজ নিদিয়াকৈ আৰামছে ল'ব পাৰিব ডাইৰেক্ট জইনিং। চ' প্ৰথম চাকৰিটো হ'ল আপোনালোকৰ আহিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়ৰ পৰা। চ' এইটো আছে আপোনালোকৰ নগাঁৱত আছে, নগাঁৱত আপোনালোকে যদি আছে বা ওচৰে পাঁজৰে আছে এইটোত এপ্লাই কৰিব পাৰে। দূৰৰ মানুহবিলাকে পাৰিব, কিন্তু নগাঁৱত হ'ব আপোনালোকৰ পষ্টিং। চ' এতিয়া আহিছে আপোনালোকৰ তিনিটা ভেকেঞ্চি মই দেখাই দি আছোঁ। চ' এতিয়া আহিছে আপোনাৰ প্ৰথমটো আহিছে এছামিজ প্ৰফেচাৰ, ছেকেণ্ড ইংলিছ, জুডিচিয়েল ষ্টাডিজ, পাৰফৰ্মিং আৰ্টছ, ফিজিঅ'লজি আৰু ছ'চিয়েল ৱৰ্ক, য়োগা আছে, নেত্ৰপল'জি এইবিলাক আছে। চ' ছেকেণ্ডটো এইবিলাক টিচাৰৰে হয়। আৰু থাৰ্ডটো হ'ল আপোনালোকৰ এছিষ্টেণ্ট ফৰ একাডেমিক ব্ৰাঞ্চ। চ' এইটো আপোনাৰ নগাঁৱতে হ'ব। আৰু এটা আছে আপোনালোকৰ গ্ৰেড ফ'ৰ। চ' এইটো আপোনালোকৰ লাষ্ট ডেট হ'ল 12 তাৰিখ, 12 অক্টোবৰ মানে লাষ্ট ডেট। তাৰ আগতে আপোনালোকে জমা দিব পাৰিব লাগিব বস্তুবোৰ, এইটো এড্ৰেছত যে আপোনালোকে জমা দিব লাগিব নগাঁৱৰ। আৰু বা ডিটেইলছ যদি জানিব খোজে এইটো ইমেইলত যাই ল'ব পাৰিব ডিটেইলছ। চ' এতিয়া আমি আহোঁ ছেকেণ্ডলৈ। ছেকেণ্ডটো হ'ল কামৰূপৰ ব্ৰহ্মপুত্ৰ ভেলি জুনিয়ৰ কলেজ গৈৰামাৰী কামৰূপ। কোৱালিফিকেশ্যন হ'ল এম কম, এম এ, এম এছ চি, চেলাৰী নেগচিয়েবল। আৰু হোষ্টেলৰ ফেচিলিটি দিব আপোনালোকৰ, এতিয়া থাকিব পাৰিব আৰামছে। আৰু ইয়াৰলি 10% ইনক্ৰিমেণ্ট হ'ব। চ' এইটো ফোন নম্বৰ কেইটামান দিছে, আপোনালোকে ফোন কৰি ডিটেইলছ জানিব পাৰিব বা ইমেইল কৰিব পাৰিব এইটো rehman@. আৰু এইটোত ইমেইল কৰি আপোনালোকে ডিটেইলছ জানিব পাৰিব। চাকৰিটো হ'ল আপোনাৰ একাউণ্টেঞ্চি টিচাৰ, ইংলিছৰ টিচাৰ, কেমেষ্ট্ৰি, মেথামেটিক্সৰ ফেকাল্টি এইকেইটা লাগিব, সিহঁতে চাই ল'ব ডিটেইলছটো। তো এতিয়া আমি আহোঁ থাৰ্ড চাকৰিটো। থাৰ্ডটো আহিছে আপোনালোকৰ KRD কলেজ অফ এডুকেশ্যন, ছয়গাঁও ডিষ্ট্ৰিক্ট কামৰূপ ৰুৰেলৰ। চ' 10 দিনৰ ভিতৰত এপ্লাই কৰিব দিছে। চ' আপোনালোকৰ এতিয়া পোষ্ট খালী আছে এছিষ্টেণ্ট প্ৰফেচাৰ ইন এডুকেশ্যন, মেথামেটিক্স, ইংলিছ, ছ'চিয়েল ছায়েঞ্চ। চ' এইকেইটাত আপোনালোকৰ আছে। আৰু কোৱালিফিকেশ্যন এজ পাৰ NCT নৰ্মছ এণ্ড ৰেগুলেশ্যন। চ' আপোনাৰ ডিটেইলছ চাই ল'ব পাৰিব আৰু স্ক্ৰীনশ্বটো লৈ ল'ব পাৰিব। আৰু 10 দিনৰ ভিতৰতে আপোনালোকে এপ্লাই কৰি দিব লাগিব। চ' আজিলৈ মানে ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰিব, আৰু যদি চেনেলটো যদি চাই থাকিব খোজে এনেকুৱা ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কিবা যদি জানিব খোজে কমেণ্ট কৰিব। থেংক ইউ, বাই বাই।